নমস্কাৰ, জোহাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল দিগন্ত কৰ্মকাৰ এ টু জেড আপলোডিং। আৰু আপোনালোকে নিশ্চয় গম পাইছে মই ঘৰৰ ভিতৰত আছোঁ আৰু আন্ধাৰ, কাৰণ চাৰণ নাই। আমাৰ ইয়াত দুদিন আগত বতাহ বৰষুণ দিলে, মোৰ আগৰ ভিডিঅ'ত আপোনালোকে চালে গম পাব তাত কেনেকুৱা হৈছিলে, ৰাতি হাৱা বৰষুণ দিছিলে, সেইকাৰণে কাৰেণ্ট নাই দুদিন। আজি মই ঘৰতে এটা ব্লগছ বনাইছোঁ সৰু সুৰা ৰাতি, আৰু যিহেতু আন্ধাৰ আৰু ঠাণ্ডা হৈ আছে পুৰা বতৰ, সেইকাৰণে আমাৰ ঘৰত ৰুটি আৰু মাংস বনাইছোঁ। মাংস কুকুৰা মাংস এটা কুকুৰা মাৰিলোঁ আজি আৰু বনাইছোঁ, তাকে আপোনালোকক দেখাম বুলি ভাবিছোঁ। আৰু এটা সৰু সুৰা ব্লগছ আপোনালোকে চাব, ভিডিঅ'ত নিশ্চয় ভাল পালে কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ। চাওক এতিয়া দেখাইছোঁ মই, এয়া ৰুটি বনাই আছে, বনি আছে ৰুটি, এইখিনি বনিলেই আৰু ইয়াতো আছে কেইটামান বনাই আছে, বেলি আছে। এই আমাৰ দুৰূপে মাংস দেখাই দিছে, আজি পূৰা দি আছে গপ গপ খকুৱাটো। কেইচা লাগৰা টেষ্টি। আৰু ইয়াতে ওলাই থৈছে, সি এজন খালেই কাঁহি দেখিছে। এইটো ৰুটি বনালে গেছত বনাওঁতে কেনেকুৱা বনাব চৌকাত পূৰা টেষ্ট হয় পিঠা। আৰু ইয়াত মমবাতি জ্বলি আছে, মানে কেণ্ডেল লাইট ডিনাৰ হ'ব। আৰু কোনে বনাইছে পিঠা? মই এই বনাই আছে বাবলি কৰ্মকা। আৰু এজনক দেখাইছে খকুৱা, আৰু এটা ই খালি সেইখন ওলাই গৈছে। আৰু এইফালে মোৰ বসন্তী পাৰ্কিং পূৰা আন্ধাৰ। মই খাম ৰুটি এডোখৰ, টেষ্টটো কৰি ল'ম। টেষ্ট আলুৰ লগতে খাম, আলু লৈ ল'ম। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ আৰু কমেণ্ট, যদি জ্যাদা ভাল লাগে বেছি লাইক কৰি দিবা। কি হৈছে, মাংস লগত খাম। ফুল মস্তি